ইয়ার পাছতে আমি আদরণীয় জনাবৰ কাৰণে অনুৰোধ জনাইছো আমাৰ সিইও মহন বৰুৱা ডাঙৰীয়াক আমি অনুৰোধ জনাইছো হাতীৰ বসতি স্থান কমাই দিলে সেইসকল মানুহ এতিয়া আৰামত আছে কিন্তু আমাৰ যিবিলাক ৰাজচক্ৰৰ গাঁও আছে সেইবিলাকত আহি হাতীৰ উপদ্ৰৱ আৰম্ভ হৈছে আৰু ইয়াৰ সমাধানো ইমান এটা অতি সহজ সৰল বস্তু নহয় মুঠত আমাৰ সাহস আছে কাম কৰাৰ ইচ্ছা আছে খালি আমি অলপ সংগঠিত ৰূপত আগবাঢ়ি আহিব লাগে আগবাঢ়ি আহক আপোনালোকৰ অঞ্চল সুৰক্ষিত হওক আৰু হাতীৰ হাতত যাতে এজনো মানুহৰ মৃত্যু নহয় আৰু এটা হাতীৰো যাতে মৃত্যু নহয় এই পৰিৱেশ গঢ় দিয়াৰ ক্ষেত্ৰত আপোনালোকে এক আদৰ্শ হিচাপে সৃষ্টি হ'ব পাৰিব বুলি বিশ্বাস ৰাখি নতুন প্ৰজন্ম পৃথিৱীক ভাল পাবলৈ শিক্ষাটো তোমালোকৰ কৰ্তব্য আছে সেইকাৰণে মই যিমান দিন জীয়াই থাকোঁ মোৰ এতিয়া 65 বছৰ চলি আছে সিমান দিন থাকিম ছাত্ৰ ছাত্ৰীৰ লগত ভাৰতীয় প্ৰশাসনৰ লগত থাকি পৃথিৱীক ভাল পাবলৈ শিকোৱাটো মোৰ কাম কাৰণ সেইটো শিক্ষাৰ্থীত ক'তো নাই পৃথিৱীক ভাল পোৱা শিক্ষা নীতি যিখিনি মুছলিমীয় লোক আছে ইয়াত তেওঁলোকৰ যি ওজন আপত্তি থাকিব পাৰে কিবা বা তেওঁলোকৰ ইয়াত দেখি থাকে কেনেকৈ হাতী পাৰ হয় কোনপিনে যাব পাৰে গোটেইখিনি চালি কৰি আমি এইটো প্ৰজেক্ট এটা দিম মই অকলে কৰিলে নহ'ব সেইকাৰণে অসমৰ 3,35,00,000 মানুহ আছে সেই সকলোৱে কৰিব লাগিব সেয়েহেতু অসমৰ মাটি নাই মই জানো যিখিনি অৰণ্য আছে সংৰক্ষণ কৰিব লাগে আৰু যিখিনি মহাবাহু ব্ৰহ্মপুত্ৰৰ বুকত 3/4 অংশ চৰ্চা পৰি আছে সেইখিনি যদি গ্ৰীণ কৰিব পাৰোঁ তেতিয়া আমাৰ হাতী আৰু মানুহৰ সংঘাত কমিব বান্দৰ আৰু মানুহৰ সংঘাত কমিব সেয়েহে মোৰ হাবিৰ পৰা কাজিৰঙালৈ 60 কিলোমিটাৰ এতিয়া বালিপাৰা ফাউণ্ডেশ্যন ৰাজস্থানৰ কল্পতৰু NGO নিজৰ বাবে যি কৰিছোঁ সেইখিনি খুব কম সময়ৰ ভিতৰত 10 বছৰত কমপ্লিট হ'ব বুলি মই আশা ৰাখিছোঁ সেইখিনি কৰাৰ পিছত আকৌ মোৰ হাবিৰ পৰা 120 কিলোমিটাৰ ডিব্ৰু চৈখোৱা তাৰ অলৰেডি বগীবিলত কৰা হৈছে যোৰহাটৰ জপং গাঁৱত সেইবিলাক টিয়কত সেইবিলাকত কৰা হৈছে তেতিয়া লাহে লাহে মোৰ হাবিখনৰ কাষত 2খন গাঁও আছে এতিয়া হাতীয়াৰ মানুহৰ সংঘাতটো কমিবলৈ কাৰণ খাদ্যখিনি আছে অৰণ্য সৃষ্টি কৰিব লাগিব ইয়াতো কৰিব লাগিব এতিয়া মানুহে এই এলেকাত খেতি কৰে এইখিনি চৰকাৰীভাৱে চলাৰে দিয়ক বা জেইন দিয়ক কাটা দি পেলাই এইখিনি মানুহখিনিও থাকক হাতীও থাকক সকলোখিনি সমস্যা আৰু হাতী খাদ্যও ৰোৱক তেতিয়াতো সমস্যাটো সমাধান হ'ব হাতী আমাৰে আমাৰে বাঘ আমাৰে ইয়াত যিমান জীৱ জন্তু আছে গঁড়বোৰ আমাৰে গঁড় হাতী বাঘ চাবলৈ লাখ লাখ কোটি কোটি টকা দি মানুহে চাবলৈ আহে গতিকে আমি আমাৰ কাষতে থকা ৰাষ্ট্ৰীয় উদ্যানখন আছে কাজিৰঙা সেইটো অকল অসমৰ নহয় ভাৰতৰ নহয় পৃথিৱীৰ ৰাষ্ট্ৰীয় উদ্যান সেয়ে ফ্ৰান্সৰ উপ প্ৰধানমন্ত্ৰীয়ে তাত 700 কোটি টকা দিছিল লকডাউনৰ সময়তে এতিয়া কাজিৰঙা ডেভেলপমেণ্ট কৰি হৈছে গতিকে তাৰ আৰু কিমান আগুৱাই নিব পাৰে উত্তৰে দক্ষিণে যিমানখিনি আছে খালী ঠাই সেইটো ফিল আপ কৰিলে সেইটো মানুহৰ সমস্যাটো সমাধান হ'ব এইটো আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াকো বনমন্ত্ৰী ডাঙৰীয়াকো অৱগত কৰিছোঁ যে যিবিলাক এৰিয়া বনাঞ্চল একেবাৰে খালী হৈ গ'ল কিছু য'ৰ ত'ৰ মানুহে আহি বেদখল কৰিছে সেই জেগাবিলাক খালী কৰি তাত যদি আমি প্লেণ্টেশ্যন কৰোঁ হাতীৰ খাদ্যবস্তু সৃষ্টি হ'বৰ কাৰণে 2-3 বছৰত আচলতে হাতী খোৱাৰ উপযোগীকৈ হৈ যাব গতিকে সেই কামখিনি কৰাৰ ক্ষেত্ৰতো দীৰ্ঘম্যাদী পৰিকল্পনা চৰকাৰে লোৱাৰ এটা চিন্তা তেনেকৈ কৰিছে সেইটো কৰিলে মই ভাবোঁ যে এটা পাৰ্মানেণ্ট চলিউশ্যন হ'ব নহ'লে আমি সংগঠিত ৰূপত আচলতে হাতীৰ প্ৰতিৰোধৰ কাৰণে বুজাবুজিৰ মাজে এটা পৰিৱেশ আমি কৰিব লাগিব আৰু ছ'লাৰ ফেঞ্চিঙো এটা উপায় আৰু হাতীৰ মাউথ ফান্দি যিসকল আছে তেওঁলোকেও হাতীৰ মনটো বুজি পায় হাতীৰ গোটেই নেচাৰবিলাক তেওঁলোকে বুজি পায় গতিকে তেওঁলোককো অলপ যদি আমি সংগঠিত কৰি কামত লগাওঁ অন্ততঃ হাতীয়ে ক্ষতিটো কম কৰিব বা মানুহক মৰাৰ এই কথাটোত তেওঁলোকে বাধা দিবলৈ কিছু সক্ষম হ'ব।